Hello friends, welcome to Designing and Fabrication. আজি আমি আকৌ স্টার্ট কৰিবলৈ লৈছো এটা নিউ ইম্পৰ্টেন্ট সিৰিজ স্পেশালি ফৰ প্ৰিপাৰেচন ইন অইল এক্সাম কাৰণ অইলৰ অলৰেডি এডমিট কাৰ্ড ওলাই গ'ল এতিয়া আমাৰ হাতত বেছি দিনও নাই 5-6 দিন মান আছে তো ইয়াত ডিপ এডভান্স লেভেলৰ কোৱেশ্চন আমি ইয়াত ডিসকাস নকৰো ইয়াত আমি এই ইম্পৰ্টেন্ট পইণ্টছখিনি একদম বেসিক লেভেলৰ পৰা হয় কাৰণ এটো ৰিভিজন কৰা সময় এতিয়া আমি আকৌ মানে বেছিকে হাই লেভেলৰ চাবলৈ গ'লে সেই যিখিনি বেসিক কুৱেশ্চনছ যিখিনি সেইখিনি পাই আমি মানে পাহৰি যাম আৰু সেইখিনি পৰাই কুৱেশ্চনছ আহি যাব সেইকাৰণে একদম বেসিকৰ পৰা এই যিমানখিনি ইম্পৰ্টেন্ট পইণ্টছ আছে এইখিনি মই একেবাৰে এমসিকিউ পৰাহে দিছো বেলেগ জোৰটোৰ পৰা দিয়া নাই যিখিনি এমসিকিউ আছে সেই এমসিকিউৰ শুদ্ধ উত্তৰটো লৈহে মই এই ইম্পৰ্টেন্ট পইণ্টছখিনি বনাইছো আৰু এইখিনি অলৰেডি পেপাৰত আহি যোৱা পেপাৰ প্ৰশ্ন মানে এমসিকিউ হয় আৰু তাৰ পৰাই মই এইখিনি পইণ্টছ উলিয়াইছো আৰু এনেকুৱা মই কেইবাটাও দি যাম ৰেগুলাৰ কাৰণ আমাৰ হাতত এতিয়া এই কেইটামান দিনহে আছে তো ফাৰ্ষ্ট পইণ্টটো কৈছে যে ৰুলছ ফৰ ডিসাইডিং দ্য লেন্থ অফ ইণ্টাৰমিডিয়েট টেক্স কেনেকুৱা মানে কন্টিনিউ নাথাকে সেইখিনি মানে অকমান টেক থাকিলে আকৌ গ্যাপ আকৌ অলপ টেক আকৌ অলপ গ্যাপ তেনেকুৱা তো ইটস এ 3 or 4 টাইমছ অফ দা প্লেট থিকনেস মানে প্লেটটো যেনেকুৱা থাকিব তাৰ মানে অলপ গ্যাপ তেনেকৈ থাকে ইণ্টাৰমিডিয়েট টেক্স মানে যদি ওয়েল্ডিংটো এটা দুটা প্লেটৰ এখন প্লেট আৰু এখন প্লেট এই প্লেট দুটাৰ মাজত এইডোখৰ এটা টেক্স মাৰিলো আমি অকমান দি গ্যাপ এৰিলো 3 to 4 mm লেন্থ ইমান আকৌ 3 to 4 লেন্থ mm এনেকুৱা তেও ইণ্টাৰমিডিয়েট টেক্স বুলি কয় আৰু এটা চেইন সিস্টেম থাকে বা স্ট্যাগাৰ টাইপো থাকে তো ইটস এ 3 to 4 টাইমছ অফ দা প্লেট থিকনেস মানে প্লেটটো যদি থিকনেসটো 10 mm হয় তেতিয়ালে আমাৰ টেক্সটো দীঘলটো হ'ব লাগিব 20 to 30 mm মিনিমাম হ'বই লাগিব বা 40 হ'ব পাৰে ইয়াৰ পিছত কৈছে the purpose of setting root gap is to get the proper penetration আমি যে root gapটো দিও এইটো প্লেট এটো এটা প্লেট দা মাজত যে আমি গ্যাপটো এৰিলো to get the proper penetration up to the root of the weld কাৰণ আমি গ্যাপ নিদিলে লিকুইড মল্টন মেটেলটো একেবাৰে তললৈকে না যাব তো হেতু কাৰণে আমি root gapটো দিয়া দৰকাৰ আৰু হেতু ডিপেন্ড কৰে মেটেল থিকনেসৰ ওপৰত ইয়াৰ পাছত আহিব নেম অফ দা লাষ্ট বিট অফ দা ডিসকাৰ্ড ইলেক্ট্ৰড মানে ইলেক্ট্ৰডটো যে আমি ইউজ কৰাৰ পাছত যে লাষ্টৰ এই অকমান যে থাকি যায় লাষ্টৰ যে অকমান ইলেক্ট্ৰডৰ টুকুৰাটো থাকি যায় যেটো আমি যে পেলাই দিও হেতু কি বুলি কয় হেতু ষ্টাবিন বুলি কয় ইয়াৰ পাছত নেক্সট দিছে টাইপস অফ দা মাইল্ড ষ্টীল পাইপস টু টাইপস এটা আছে সিমলেস টাইপ আৰু এটা আছে ৰেজিস্ট্যান্স ওয়েল্ডেড টাইপ এটো মানে কি হয় ৰেজিস্ট্যান্স ওয়েল্ডেড টাইপৰ এটো শীট মেটাল থাকে শীট মেটালটো ৰোল কৰি মেলি মানে পাইপৰ ফৰ্ম দিয়া হয় এনেকৈ পাইপৰ ফৰ্ম দিবলৈ প্ৰথমতে এটো যদি পাইপটো যদি কাটি খুলি দিয়ে এটো এটা কিনকা ওলাব এটো এনেকৈ শীটে ওলাব এটো শীট মেটাল টাইপৰ থাকে ৰোল কৰি দিয়া হয় এটো ৰেজিস্ট্যান্স ওয়েল্ডেড আৰু যেটো সিমলেস টাইপছত কি হয় এটো এটা একচুয়ালি সলিড ৰডে থাকে এনেকুৱা ৰড থাকে মানে ফুললি ফিল আপ আছে আৰু এটো তাৰ সলিড ৰডটোৰ ভিতৰত গৰম মানে বেলেগ এটা পিয়াৰ্স কৰা হয় এনেকুৱা গৰম ৰড এটা ভৰাই দিয়া হয় যেটো ফলত এটো মানে গলি ওলাই যায় তাতে হেতু পাইপ ফৰ্ম হৈ যায় হলো হৈ যায় মানে ৰড ইয়াৰ পাছত নেক্সট কৈছে টুলস ইউজড টু ৰিমুভ দ্য এক্সেছিং এডাৰিং স্ল্যাগ ইন দ্য ওয়েল্ডিংত আমি স্ল্যাগ ৰিমুভ কৰিবলৈ চিপিং হেমাৰ ইউজ কৰোঁ কিছুমান কেছত ইন কেস অফ কাটিংত কেতিয়াবা আমি সিজেল ইউজ কৰোঁ স্পেশালি স্ল্যাগছখিনি ৰিমুভ কৰিবলৈ আমি চিপিং হেমাৰ ইউজ কৰোঁ ইয়াৰ পাছত নেক্সট কৈছে প্ৰিকশ্যনছ ইউজড গেছ ওয়েল্ডিং টু এভয়েড এক্সিডেন্ট নহ'বলৈ সদায় যিবোৰ ফ্লেমেবল মেটেৰিয়েলছ হয় আমি আঁতৰি থ'ব লাগে কিপ দ্য এৱে দ্য ইনফ্লেমেবল মেটেৰিয়েলছ সেইখিনি সদায় আমি মানে যিখিনি ডেঞ্জাৰ ফ্লেমেবল মানে কি এইটো মানে হৈছে যিখিনি জ্বলনশীলখিনি যিখিনি পটককৈ জ্বলি যায় যেনেকৈ ফুয়েল গেছ বা যেনেকৈ পেট্ৰল ডিজেল সেইবিলাক সদায় আমি আঁতৰত ৰাখিব লাগে ওয়েল্ডিং এৰিয়াৰ পৰা ইয়াৰ পাছত নেক্সট কৈছে ইনজুৰি হুইচ ইমিডিয়েটলি কভাৰ বাই ড্ৰাই ক্লথ অন এফেক্টেড পৰ্চন অফ দ্য বডি ইজ কল্ড বাৰ্ন ইনজুৰি বুলি কোৱা হয় নেক্সট কৈছে থিকনেস অফ দ্য প্লেট 0.8 mm এটো হৈছে নজল 0.8 mm যদি নজল থাকে তাহলে ইয়াৰ ৰেঞ্জ হৈছে 3 to 6 mm তানেকে 1.2 আছে তাৰ ৰেঞ্জ হৈছে 6 to 19 mm তেনেকে ৰেঞ্জ বিলাক আছে 0.8 mm 6 mm লৈকে কৰিব পাৰে ইয়াৰ পাছত কৈছে ট্ৰিটমেন্ট গিভেন টু দ্য পাৰসন অন স্পট আমি জেগাতে যেটো ট্ৰিটমেন্ট দিও হেতুকে ফাৰ্স্ট এইড বুলি কয় হস্পিটাল লোৱাৰ আগতে আমি যেটো জেগাতে কিবা ট্ৰিটমেন্ট দিও মানে বস্তুটো কাটি গ'লে টেষ্টটো ৰখাব লাগে পটককৈ আমি টেপা মাৰি দিলো বা বেন্ডেজ এটা কৰি দিলো হেতু ফাৰ্স্ট এইড বুলি কয় কাৰণ তাত আমি সদায় ফাৰ্স্ট এইড বক্স এটাও ৰাখিব লাগে ইয়াৰ পিছত কৈছে দ্য টাইপস অফ দ্য ৰেগুলেটৰ টু টাইপস অফ ৰেগুলেটৰ আছে এটা সিঙ্গল ষ্টেজ ৰেগুলেটৰ আৰু এটা ডাবল ষ্টেজ ৰেগুলেটৰ ডাবল ষ্টেজ যেটো ৰেগুলেটৰ তাত ডায়াফ্ৰাগ্ৰাম দুটা থাকে আৰু সিঙ্গল ষ্টেজ ৰেগুলেটৰৰ ডায়াফ্ৰাগ্ৰাম এটা থাকে আমি নৰমালি আমি যেটো ইউজ কৰো হেতু হৈছে সিঙ্গল ষ্টেজ ৰেগুলেটৰ যেটো সিলিন্ডাৰত লাগি থাকে এটা সিঙ্গল ষ্টেজ ৰেগুলেটৰ হয় ডাবল ষ্টেজ ৰেগুলেটৰটো বেছি ভাল মানে হেতুৱে
মানে প্ৰেছাৰটো আৰু বেছি কণ্ট্ৰল কৰে তো সেইটো আমি ইউজ কৰোঁ মেনিফল্ড ছিষ্টেমত ডাবল ষ্টেজটো আমি মেনিফল্ড ছিষ্টেমত ইউজ কৰোঁ আৰু মেনিফল্ড ছিষ্টেম মানে কি য'ত দুটা তিনিটা চিলিণ্ডাৰ যিবিলাক একেলগে কানেক্টেড কৰা থাকে এইটোক মেনিফল্ড ছিষ্টেম বুলি কয় ইয়াৰ পাছত নেক্সট কৈছে টোটেল নাম্বাৰ অফ প্ৰেছাৰ গজ ইন দ্য ৰেগুলেটৰ ইন গেছ ৱেল্ডিং প্লাণ্ট 4 মানে এটা চিলিণ্ডাৰত দুটা প্ৰেছাৰ গজ থাকে এটা চিলিণ্ডাৰ প্ৰেছাৰ মেজাৰ কৰে আৰু এটা ৱৰ্কিং প্ৰেছাৰ মেজাৰ কৰে এনেকৈ গেছ ৱেল্ডিং প্লাণ্টত কি হয় গেছ ৱেল্ডিং প্লাণ্টত দুটা চিলিণ্ডাৰ থাকে এটা ফুয়েল গেছ এটা ছাপৰ্টিং গেছ তো এটা চিলিণ্ডাৰত দুটা প্ৰেছাৰ ৰেগুলেটৰ থাকিব প্ৰেছাৰ গজ থাকিব দুটা চিলিণ্ডাৰত চাৰিটা প্ৰেছাৰ গজ ইন গেছ ৱেল্ডিং অলৱেজ অ'পেন এণ্ড ক্ল'জ এচিটিলিন ফাৰ্ষ্ট এণ্ড অক্সিজেন ছেকেণ্ড বাট এট দ্য টাইম অফ বেকফায়াৰ মানে নৰ্মেলি আমি যেতিয়া গেছটো খোলোঁ বা যেতিয়া মানে ক্ল'জ কৰোঁ ফুয়েল গেছ আৰু ছাপৰ্টিং গেছ তেতিয়া সদায় ফুয়েল গেছটো প্ৰথমে খুলিব লাগে মানে এচিটিলিনটো আগত খুলিব লাগে আৰু তাৰপৰা অক্সিজেনটো আমি খুলিব লাগে কিন্তু যেতিয়া বেকফায়াৰ হয় তেতিয়া আমি অক্সিজেনটো আগত বন্ধ কৰিব লাগে আৰু তাৰ পাছতহে আমি অক্সিজেনটো বন্ধ কৰাৰ পাছতহে এচিটিলিন বন্ধ কৰিব লাগে কিন্তু নৰ্মেলি যেতিয়া আমি বন্ধ কৰোঁ তেতিয়া আমি এচিটিলিনটো আগত বন্ধ কৰোঁ আৰু মই ইয়াত মেক্সিমাম ফুয়েল গেছ বুলি কৈছোঁ কাৰণ আমি নিয়মমতে ফুয়েল গেছ ইউজ কৰোঁ এচিটিলিন হয় কাৰণ যদি আমি তাৰ ভেন ডায়েগ্ৰাম বনালে ফুয়েল গেছ হৈছে এইটো ইয়াৰ ভিতৰত মেজৰিটি পৰ্চন লৈ আছে এচিটিলিনে আৰু তাৰ ভিতৰত LPGও সোমাব তাৰ ভিতৰত কোল গেছো সোমাব হাইড্ৰজেনো সোমাব কিন্তু ৰিয়েলিটিত এইটো এটা ফুয়েল গেছ হয় তাৰ ভিতৰত আমি এচিটিলিন ইউজ কৰোঁ কিছুমানে LPGও ইউজ কৰে কিন্তু মেজৰিটি LPG ইউজ নকৰে কাৰণ LPG টেম্পাৰেচাৰটো অলপ কম হয় কম্পেয়াৰ টু অক্সিএচিটিলিন কিন্তু আমি ইয়াত ক'বলৈ গ'লে ফুয়েল গেছ ইউজ কৰোঁ ইয়াৰ পাছত নেক্সট কৈছে solid drawn steel is manufacture of gas welding যিটো মানে চিলিণ্ডাৰ হয় সেই চিলিণ্ডাৰটো solid drawn steel দি বনোৱা হয় ইয়াৰ পিছত হৈছে copper is used to make the nozzle of gas welding এতিয়া ইয়াত কুৱেশ্যন আহে যে কিয় নজলটো আমি কপাৰৰ বনাওঁ বহুতে ক'ব ৰাষ্টিং নহয় yes that's correct ৰাষ্টিং নহ'ব কিন্তু তাতকৈ এটা ডাঙৰ ৰিজন আছে যে কপাৰত এয়াৰ টাইট মানে যিমান হয় সিমান বেলেগ মেটেৰিয়েলত নহয় কাৰণ আমাৰ এয়াৰ টাইট লাগিবই নহ'লে তাত গেছ লিকেজ হৈ থাকিলে কাৰণ ফুয়েল গেছ আহে তো মানে নজলৰ মুখেদি যিটো জুই আহিব সেইটো তাৰ যোন জইণ্ট আছে সেই তাত সেইফালেদি গুচি আহে সেইটো কাৰণে এয়াৰ টাইট হ'বলৈ আমি কপাৰ ইউজ কৰোঁ ইয়াৰ পাছত আমি ৰাষ্টিঙৰ অপশ্যনটোও হয় কাৰণ কপাৰত ৰাষ্টিং নহয় তাৰপিছত নেক্সট আহিব নেক এংগল অফ দি ৱেল্ডিং পাইপৰ নেক এংগলটো সদায় 120 ডিগ্ৰী হয় ৱেল্ডিং ব্ল' পাইপটো এনেকুৱা থাকে 120 ডিগ্ৰী আৰু যদি কাটিং ব্ল' পাইপটো হয় সেইটো আকৌ 90 ডিগ্ৰী থাকে ইয়াৰ পিছত নেক্সট কৈছে ৱেল্ডিং ব্ল' পাইপ have only the single hole for the neutral flame but in the cutting blow pipe having the 5 holes for neutral flame and 1 center hole in high pressure oxygen তো welding blow pipe টোৰ যিটো মাজৰ যিটো নজল থাকে তাৰ মাজত অকল এটাই হোল থাকে যেটো মানে নিউট্ৰেল ফ্লেমৰ কাৰণে অক্সিজেন নিউট্ৰেল ফ্লেম এটো welding blow pipe আৰু যেটো কাটিং blow pipe থাকে কাটিং blow pipe কি হয় এনেকে চাৰিফালে এনেকে হোল থাকে পাঁচটা মান এইবিলাক হৈছে নিউট্ৰেল ফ্লেমৰ কাৰণে কিন্তু আৰু মাজত যিটো এটা ডাঙৰ এটা হোল থাকে এটো হৈছে হাই প্ৰেছাৰ অক্সিজেনৰ কাৰণে এইবোৰ ডিফাৰেন্স হয় ৱেল্ডিং ব্লো পাইপ আৰু কাটিং ব্লো পাইপৰ মাজত ইয়াৰ পাছত নেক্সট টাইপ অফ সেমি সাৰ্কুলাৰ ডিপোজিট অফ দ্য ৱেল্ডিং বিট ইজ কল্ড দ্য ৰিইনফোৰ্সমেন্ট আমি যে ৱেল্ডিং কৰি যাওঁ তেতিয়া এই যে বিটৰ মাজত এটো এনেকুৱা শেপত ৱেল্ডিংটো এনেকে আহে তো এই শেপটোকে কৈছে ৰিইনফোৰ্সমেন্ট সেমি সাৰ্কুলাৰ শেপটো ৰিইনফোৰ্সমেন্ট ইয়াৰ পাছত নেক্সট কৈছে টু প্লেস এট দ্য ৰুট অফ দ্য ৱেল্ড কন্টেইন দ্য মল্টেন মেটেল ইজ কল্ড দ্য বেকিং এতিয়া এনেকে এই ধৰণে ৱেল্ডিংটো হ'ব ইয়াৰ তলত এটা এনেকৈ বেকিং বাৰ এটা ৰাখে একদম ৰুট অফ দ্য ৱেল্ড টু কণ্টেইন দ্য মল্টেন লিকুইড মেটেলখিনি ইয়াত মানে কণ্টেইন হ'বলৈ ইয়াত এটা ৰখা হয় সেইটোকে কোৱা হয় বেকিং ইয়াৰ পাছত নেক্সট কৈছে ডাবল কাট ফাইল টু ৰ'জ টিথ কাট ডায়েগনেলি উইথ ইচ আদাৰ ডাবল কাট ফাইলটো এনেকুৱা থাকিব ডাবল কাট ফাইলটো এনেকুৱা থাকে তো সেইটো কি হয় ডায়েগনেলি থাকে এটা এনেকৈ ওভাৰকাট এণ্ড আপকাট এনেকৈ থাকিব তো সেইটোৱে ডাবল কাট ফাইল বাকী ছিংগল কাট ফাইলত ছিংগলকৈ থাকিব তিতখিনি আৰু বাকী ৰাজ ফাইল আছে কাৰ্ভ কাট ফাইল আছে শেপ ডিফাৰেণ্ট আছে ট্ৰাইংগুলাৰ আছে তাৰপিছত নিডল টাইপ আছে সেমি সাৰ্কুলাৰ আছে সাৰ্কুলাৰ আছে ফ্লেট আছে বাট কিন্তু যিমান ডাবল টিথ আছে এনেকৈ ক্ৰছকৈ কটা থাকে সেইটো ডাবল কাট ফাইল বুলিয়ে কয় লাগিলে সেইটো ফ্লেট ফাইল হওক নাইফ এজ ফাইল হওক নিডল ফাইল হওক যেনেকুৱাই হওক ইয়াৰ পাছত নেক্সট কৈছে টুল ইউজ টু অপেন দ্য চিলিণ্ডাৰ ভাল্ভছ ইজ কি চিলিণ্ডাৰ কি অৰ স্পিণ্ডল কি চিলিণ্ডাৰ কি বা স্পিণ্ডল কি বুলি কোৱা হয় গ্ৰাইণ্ডিং হুইল এণ্ড দ্য ৱৰ্ক ৰেষ্ট ডিফাৰেঞ্চ অৰ গেপ ইজ 2 to 3 mm এইটো গ্ৰাইণ্ডিং হুইল থাকে যিটো এনেকৈ
গ্ৰাইণ্ডিং হুইলটো সোমাই থাকে যে আৰু ইয়াত যে এটা ৱৰ্ক ৰেষ্ট থাকে য'ত আমি জবটো ৰাখিব পাৰোঁ এই যিটো মাজৰ মানে গেপটো থাকে এই গেপটোক কোৱা হৈছে 2 to 3 mm গেপটো বেছি নাথাকে কাৰণ লাহে লাহে গেপটো বাঢ়ি যায় কাৰণ গ্ৰাইণ্ডিং হুইলটো ক্ষয় হ'লে সেইটো গেপটো বাঢ়ি যায় কিন্তু একচুৱেল গেপ ইজ 2 to 3 mm চ' ফ্ৰেণ্ডছ আজিলৈ ইমানেই লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ইয়াৰ পাছত আমি নেক্সট আকৌ এটা এনেকৈ পইণ্টছ ভিডিঅ' ছিৰিজ লৈ আহিম এটাকৈ ভিডিঅ' পাৰ্ট 1 2কৈ দি থাকিম আৰু এইকেইদিন মই কণ্টিনিউ দিম কাৰণ অইলৰ এক্সামটো আহি পাইছে স্পেচিয়েলি এইটো মই অইলৰ এক্সামৰ কাৰণে বনাইছোঁ আৰু ইয়াত একদম হেভি বা হাই লেভেলৰ কুৱেশ্যনছ নিদিওঁ বেছিক কুৱেশ্যনছখিনি দিম যাতে ৰিভিজনটো ক্লিয়াৰলি হ'ব পাৰে থেংক ইউ